নমস্কাৰ আমি এতিয়ালৈকে ডিটাৰমিনেন্টছৰ 4.1ৰ কোৱেশ্যনখিনি কৰিলোঁ য'ত তোমালোকে বেছিকখিনি শিকিলা ডিটাৰমিনেন্টছ কেনেধৰণে কৰিব লাগে দুটা ডিটাৰমিনেন্টছ 2 into 2 মেট্ৰিক্স থকা ডিটাৰমিনেন্টছটো কেনেকৈ কৰিব লাগে ধৰি লোৱা 3 into 3 কেনেকৈ কৰিব লাগে আমি বেছিক যোনখিনি ডিটাৰমিনেন্টছ কেনেকৈ উলিয়াব লাগে আমি সেইখিনি শিকিলোঁ আজি আমি শিকিম properties of determinants ডিটাৰমিনেন্টছৰ প্ৰপাৰ্টিজখিনি আমি শিকিম আজি এতিয়া ইয়াতখিনিত প্ৰপাৰ্টিজ বুলি ক'লে 6টা প্ৰপাৰ্টিজ আছে সেই 6টা প্ৰপাৰ্টিজ তোমালোকৰ ইমান বেছি ইম্পৰ্টেণ্ট নহয় বাছ 5টা প্ৰথমৰ 5টা যদি তোমালোকে ক্লিয়াৰ কৰি ল'ব পাৰা দেন ডিটাৰমিনেন্টছ অ'কে পাই যাবা তোমালোকে চ' মই আজি তোমালোকৰ লগত ডিছকাছ কৰিম সেই প্ৰথমৰ 5টা প্ৰপাৰ্টিজ যোনটো ফাৰ্ষ্ট প্ৰপাৰ্টিজ দিয়া আছে The value of determinants remains unchanged if its row and columns are interchanged. মানে কৈছে যদি আমি এটা ডিটাৰমিনেন্টছৰ যদি আমি কি কৰোঁ তাৰ ৰ আৰু কলমখিনি যদি আমি চেঞ্জ কৰোঁ জাষ্ট এটা যদি আমি এতিয়া মই ইয়াত কুৱেশ্যন যিকোনো এটা কুৱেশ্যন হিচাপে লৈ চাওঁ কুৱেশ্যন নম্বৰ 6টোত আমি চাওঁ যদি ভেৰিফাই দা ফাৰ্ষ্ট ওৱান প্ৰপাৰ্টিজ চাব গৈছে আমি যদি চালোঁ ঠিক আছে ফাৰ্ষ্ট কি কৰিলোঁ ফাৰ্ষ্ট আমাক এইটোৱে দিয়া আছিলে ডেল্টা ইজুকেল দিয়া আছিলে 2 - 3 5 6 0 4 দিয়া আছিলে 1 5 - 7 দিয়া আছিলে আমি ফাৰ্ষ্ট সেই যোনটো দিয়া আছিলে ডিটাৰমিনেন্টছ সেই ডিটাৰমিনেন্টছটো আমি আগৰ যিটো প্ৰচেছ হয় যিটো আমি তোমালোকক যিটো টাইপত উলিয়াব কৈছিলোঁ ডিটাৰমিনেন্টছ চ' সেই তাৰ তেনেধৰণে আমি উলিয়ালোঁ কি কৰিলোঁ আমি ফাৰ্ষ্ট 2টো ধৰিলোঁ 2টো ধৰোঁতে আমি কি হ'ব তাৰ পোনে পোনে থকা ৰটো আৰু শাৰীত কি হ'ল ৰটো আৰু কলমটো আমি বাদ দিয়াৰ লগে লগে কি থাকিলে 0 4 5 আৰু -7 থাকিলে চ' লিখিছোঁ আমি 0 4 5 আৰু -7 নেক্সট কি হয় ফাৰ্ষ্টটো যদি প্লাছ হয় নেক্সটটো মাইনাছ হ'ব চ' নেক্সট আমি কি কৰিলোঁ -3 দিলোঁ নেক্সট নাম্বাৰটো কি আছিলে -3 আছিলে কাৰণে -3 লিখিছোঁ আমি -3 হোৱাৰ লগে লগে তোমাৰ কি হ'ল আমি কলমটো আৰু ৰটো বাদ দি দিলোঁ তেতিয়া কি থাকিব 6 1 4 -7 তেনেধৰণে আমি কৰিলোঁ তেতিয়া ডিটাৰমিনেন্টছ উলিয়াওঁতে আমি কিমান পালোঁ -28 পালোঁ ঠিক আছে ফাৰ্ষ্ট প্ৰপাৰ্টিটো সেইটোৱে কৈছে যে আমি ডিটাৰমিনেন্টছ উলিয়ালোঁ -28 পালোঁ তাৰপিছত চাম আমি যে ফাৰ্ষ্ট প্ৰপাৰ্টিটো আমাক কি কৈছিলে আকৌ চাইছোঁ দ্য ভেলু অফ ডিটাৰমিনেন্টছ ৰিমেইনছ আনচেঞ্জ ইফ ইটছ ৰ'জ এণ্ড কলম আৰ ইণ্টাৰচেঞ্জ মানে কি কৈছে যে চ' আমি ফাৰ্ষ্ট টাইম যিটো দিয়া আছিলে ডিটাৰমিনেন্টছ সেইটো উলিয়ালোঁ -28 পালোঁ এতিয়া কি কৈছে আমি ইণ্টাৰচেঞ্জ কৰিছোঁ ইণ্টাৰচেঞ্জ মানে কি 2 - 3 5 যোনটো ফাৰ্ষ্ট ৰ আছিলে সেইটো আমি ফাৰ্ষ্ট কলম বনাই দিলোঁ 2 - 3 5 ছেকেণ্ড ৰটোক আমি ছেকেণ্ড কলম বনাই দিলোঁ আৰু থাৰ্ড ৰটো আমি কি কৰিলোঁ থাৰ্ড কলম বনাই দিলোঁ এতিয়া ৰখিনি পিয়ৰলি আমি কলম বনাই লোৱাৰ পাছত আমি আকৌ কি কৰিছোঁ আমি ইয়াত ডিটাৰমিনেন্টছ উলিয়াইছোঁ আমি ইয়াৰ ডিটাৰমিনেন্টছ উলিয়াওঁতে কিমান পালোঁ -28 পালোঁ সেইটোৱে মানে ডিটাৰমিনেন্টছত তোমালোকৰ শ্বৰ্ট কুৱেশ্যন আহিব পাৰে কুৱেশ্যন 1 মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে চ' তাত তেতিয়া কি হ'ল তোমালোকে ইমানখিনি কৰিব দৰকাৰ নাই ইমানখিনি তোমালোকে কৰি ডিটাৰমিনেন্টছ উলিয়াই চাই মেলি থাকিব দৰকাৰ নাই যেতিয়া তুমি ডিটাৰমিনেন্টছটো কেইটা কি হ'ল ইণ্টাৰচেঞ্জ কৰিবা ৰ এণ্ড কলম এটা ইণ্টাৰচেঞ্জ কৰিবা তেতিয়া কি হ'ল তাৰ যোনটো ডিটাৰমিনেন্টছ হয় সেই ডিটাৰমিনেন্টছটো ভেলুটো ছেইম থাকে চেঞ্জ নহয় তুমি আমি ফাৰ্ষ্ট টাইম যদি যিটো দিয়া আছিলে সেই কুৱেশ্যনটো ডিটাৰমিনেন্টছ উলিয়ালোঁ -28 পালোঁ আৰু ৰখিনি কলম বনাই লোৱাৰ পাছতো যদি আমি যিটো উলিয়ালোঁ সেইটোতো কিমান পালোঁ -28 পালোঁ হৈ গ'ল ফাৰ্ষ্ট প্ৰপাৰ্টিটো তোমালোকৰ ক্লিয়াৰ হৈ গ'ল নেক্সট আমি ছেকেণ্ড প্ৰপাৰ্টিটো চাওঁ ইফ টু ৰ'জ অফ এ ডিটাৰমিনেণ্ট are interchange the signs of the determinant change okay ইয়াতো তেনেকৈ ধৰণে কৈছে যে যদি আমি এটা ডিটাৰমিনেন্টছৰ দুটা ৰ বা দুটা কলম যদি আমি চেঞ্জ কৰোঁ ইণ্টাৰচেঞ্জ কৰোঁ তেতিয়াহ'লে তাৰ কি হ'ল চাইনটো চেঞ্জ হৈ যাব ফাৰ্ষ্টটো কৈছিলে কি যদি আমি এটা চেঞ্জ কৰোঁ তেতিয়াহ'লে ছেইম থাকিব বুলি কৈছিলে ফাৰ্ষ্ট প্ৰপাৰ্টি আকৌ এবাৰ মই কৈছোঁ যে দ্য ভেলু অফ ডিটাৰমিনেন্টছ ৰিমেইন আনচেঞ্জ ইটছ ৰ এণ্ড কলম আৰ ইণ্টাৰচেঞ্জ ৰ আৰু কলমটো চেঞ্জ কৰিলে তাৰ কি হয় ৰখিনি যদি কলম কৰোঁ তেতিয়াহ'লে ছেইম থাকে ইয়াত কিন্তু কি কৈছে যদি আমি দুটা ৰ বা দুটা কলম যদি আমি চেঞ্জ কৰোঁ তেতিয়াহ'লে কি হ'ব চাইনটো বেলেগ হৈ যাব অ'কে আমি চাওঁ এটা এক্সাম্পলত ঠিক আছে কুৱেশ্যন নম্বৰ 7 দিয়া আছিলে আমি একেটাই লৈছোঁ 2 - 3 5 6 0 4 1 5 - 7 সেইটোৰ আমি কি হ'ল এক্সাম্পল 6ত আমি পাই আহিছোঁ যে তাৰ আমি ডিটাৰমিনেন্টছ উলিয়ালে কিমান পালোঁ -28 পালোঁ এতিয়া কি কৈছে আমি যদি ইণ্টাৰচেঞ্জ কৰোঁ ৰখিনি ইণ্টাৰচেঞ্জ কৰিছোঁ বা দুটা ৰ দুটা কলম ইণ্টাৰচেঞ্জ কৰিলে হৈ গ'ল আমি ইয়াত কি কৰিলোঁ দুটা ৰ ইণ্টাৰচেঞ্জ কৰিছোঁ কি হ'ল ফাৰ্ষ্ট যোনটো ৰ আছিলে 2 - 3 5 ফাৰ্ষ্ট ৰ 2 - 3 5 ছেইম ৰাখিছোঁ আমি কি হ'ল ছেকেণ্ড ৰ 6 0 4 আছিলে সেই ছেকেণ্ড ৰটো লৈ গ'লোঁ আমি থাৰ্ড ৰলৈ গুচি গ'লোঁ 6 0 4
আৰু যোনটো থাৰ্ড ৰ আছিলে 1 5 - 7 সেইটো আমি কি কৰিলোঁ ছেকেণ্ড ৰলৈ গুচি গ'লোঁ 1 5 - 7 তাৰপিছত আমি ডিটাৰমিনেণ্টছ উলিয়াই চালোঁ কি পালোঁ +28 পালোঁ ইভাগে আমি কিমান পাইছিলোঁ -28 পাইছিলোঁ চ' কি হয় আমাৰ জাষ্ট চাইনটো চেঞ্জ হয় ছেকেণ্ড প্ৰপাৰ্টিটো ক'লে যে দুটা ৰ আৰু বা দুটা কলম যদি আমি চেঞ্জ কৰোঁ ইণ্টাৰচেঞ্জ কৰোঁ তেতিয়াহ'লে আমি কি হ'ব আমাৰ যিটো ভেলু হয় সেই ভেলুটো আমি জাষ্ট চাইনটো চেঞ্জ পাম -28 পাইছিলোঁ চ' ইয়াত কিমান পালোঁ +28 পালোঁ চ' ছেকেণ্ড প্ৰপাৰ্টিটো হৈ গ'ল এতিয়া আমি চাওঁ থাৰ্ড প্ৰপাৰ্টিজ এইখিনিটো rows of a determinants identical then the determinants is 0 okay আসলে কি হয় যদি কিবা এটা ডিটাৰমিনেন্টছৰ আমাৰ দিয়া থকা ডিটাৰমিনেন্টছ এটাৰ যদি দুটা ৰ বা দুটা কলম যদি সেম থাকে তেতিয়াহ'লে তাৰ ভ্যালুটো আমি ডাইৰেক্টলি কোনো ডিটাৰমিনেন্টছ নুলিওৱাকৈ আমি ডাইৰেক্ট কি কৰিব পাৰোঁ 0 কৰি দিব পাৰোঁ সেইটো হৈছে ইয়াৰ থাৰ্ড প্ৰপাৰ্টি আমি এক্সাম্পল চাওঁ এক্সাম্পল নাম্বাৰ 8টো চালোঁ আমি এক্সাম্পল নাম্বাৰ 8টো দিয়া আছে 3 2 3 2 2 3 আৰু 3 2 3 ইয়াত কি হৈছে দুটা ৰ সেম আছে ফাৰ্ষ্ট ৰ আৰু থাৰ্ড ৰটো সেম আছে 3 2 3 3 2 3 ফাৰ্ষ্ট ৰ থাৰ্ড ৰটো সেম আছে চ' যদি যি আমাৰ থাৰ্ড প্ৰপাৰ্টিটো কৈছে যে যিকোনো এটা ডিটাৰমিনেটৰ যদি দুটা ৰ বা দুটা কলম যদি সেম থাকে তাক আমি তাৰ ভ্যালুটো কি হ'ব সদায় 0 হ'ব চ' ইয়াত আমি কি হ'ল ফাৰ্ষ্ট ৰ আৰু থাৰ্ড ৰটো আমি সেম পাইছোঁ অবভিয়াছলি আমি এনসাৰটো 0 পাম উলিয়াই চালোঁ কি হ'ল আমি যদি উলিয়াই চালোঁ থিটো বহালোঁ তাৰ পোনে পোনে থকা ৰটো আৰু কলমটো বাদ পৰিলে 2 3 2 3 থাকিলে তো তেনেকৈ আমি কেলকুলেশ্যন কৰি চালোঁ যদি তোমালোকে 4.1ৰ যোনটো আগৰ ভিডিঅ' হয় সেই ভিডিঅ'টো চাই ল'বা সেই ভিডিঅ'টো চালে তোমালোকে বুজি পাবা যে ডিটাৰমিনেন্টছ কেনেকৈ উলিয়াই মই বেছিকখিনি আকৌ মই কৈ নাথাকোঁ চ' সেই আমি ডিটাৰমিনেন্টছ উলিয়াই কিমান পালোঁ 0 পালোঁ এতিয়া থাৰ্ড প্ৰপাৰ্টিটো এতিয়া কৈছে যে যিকোনো এটা ডিটাৰমিনেন্টছৰ যদি দুটা ৰ বা দুটা কলম যদি সেম থাকে তেতিয়াহ'লে তাৰ ভ্যালুটো সদায় 0 হ'ব ঠিক আছে নেক্সট নাম্বাৰ 4 প্ৰপাৰ্টিটো চাওঁ if its elements of a row of a determinants is multiplied by constant k then its value gets multiplied by k okay আমি যেহেতু প্ৰপাৰ্টিজটো পঢ়ি বুজি নাপাব পাৰোঁ তেতিয়া আমি কি কৰিম যে ডাইৰেক্ট আমি কুৱেশ্যন এক্সাম্পল এটা চাই দিম তাতে বুজি পাই যাম ঠিক আছে এক্সাম্পল নাম্বাৰ 9 চাম আমি 102 তো এটা ডিটাৰমিনেন্টছ দি আছে ঠিক আছে সেই ডিটাৰমিনেন্টছটো আমাৰ কি হ'ল ফাৰ্ষ্ট আমি কেনেকৈ লিখিব পাৰোঁ 6 into 17 এই 102 ঠাইত 6 into 17 মানে কি হ'ল 102 হয় 6 into 3 18 পাম আমি 6 into 6 36 আমি এনেধৰণে লিখিব পাৰোঁ এতিয়া সেই ফাৰ্ষ্ট যোনটো ৰ হয় ফাৰ্ষ্ট ৰটো কি হ'ল চবতে 6 এটা মাল্টিপ্লাই হৈ আছেনে যদি চবতে 6 এটা মাল্টিপ্লাই হৈ আছে ডেট মিনছ কি হ'ল আমি তাৰ পৰা 6 এটা কমন লৈ বাহিৰলৈ লৈ আহিব পাৰিম এইটো কনষ্টেণ্ট হিচাপে বাহিৰলৈ ওলাই গুচি আহিব সেইটোৱে কৈছে যে আমি আমাক প্ৰপাৰ্টিজটো এইটোৱে কৈছিলে যে if its elements of a row of a determinants is multiplied by a constant k then its value gets a multiplied by k যদি কনষ্টেণ্ট হিচাপে যদি কিবা এটা নাম্বাৰ যদি আমি ডাইৰেক্ট যদি মাল্টিপ্লাই হৈ থাকিব যদি কনষ্টেণ্ট এতিয়া কি হ'ল ইয়াত 6টো কি হ'ল কনষ্টেণ্ট হৈ গ'ল চবৰ লগতে 6 এটা মাল্টিপ্লাই হৈ আছে দেৰফৰ সেই নাম্বাৰটো যদি আমি বাহিৰলৈ লৈ গুচি আহোঁ কমন লৈ আহোঁ গোটেই ডিটাৰমিনেন্টছটোৰ মাল্টিপ্লাই হিচাপে বাহিৰলৈ আহিব মানে যদিও আমি ফাৰ্ষ্ট ৰটোৰ পৰা মাল্টিপ্লাই ফাৰ্ষ্ট ৰটোৰ পৰা আমি কি হ'ল কমন লৈ বাহিৰলৈ লৈ গৈছোঁ তথাপিও কি হ'ব সি এটা গোটেই ডিটাৰমিনেন্টছটোৰ কাৰণে মাল্টিপ্লাই নিচিনাকৈ বাহিৰলৈ গুচি যাব ঠিক আছে চ' 6 হৈ গ'ল 6 এটা বাহিৰলৈ আহিলোঁ এতিয়া 6টো লৈ অহাৰ পাছত আমি যদি চাওঁ 1736 দুটা ৰ ফাৰ্ষ্ট ৰটোৰ আৰু থাৰ্ড ৰটো সেম আছেনে আমি যিহেতু অলপ আগত এটা প্ৰপাৰ্টিজ পঢ়ি গৈছিলোঁ যে দুটা ৰ বা দুটা কলম যদি সেম থাকে তেতিয়াহ'লে তাৰ ভেলুটো কি হয় 0 হয় চ' ইয়াত কি হ'ল 0 হ'ল এইটো 6 into 0 ডেট মিনছ কিমান পালোঁ আমাৰ এনচাৰটো 0 লাষ্ট আমি প্ৰপাৰ্টিজটো চাম if some or all elements of a row or column of a determinants are expressed as a sum of two terms then the determinants can be expressed as a sum of two determinants যদি 2 হওক বা তাতকৈ যদি বেছিও থাকে যদি তিনিটা থাকে তেতিয়াহ'লে আমি তিনিটাত এক্সপ্ৰেছ কৰিব পাৰিম যদি দুটা থাকে দুটাত এক্সপ্ৰেছ কৰিব পাৰিম অ'কে এতিয়া ইয়াতে যদি আমি চাওঁ তাতে এটা এক্সাম্পলে লৈছোঁ আমি ঠিক আছে এক্সাম্পল নাম্বাৰ 10টো আমি যদি চাওঁ এ বি চি দিয়া আছিলে আমাৰ যদি ছেকেণ্ড ৰটো চাওঁ a + 2x দিয়া আছে b + 2y c + 2z
এক্স ৱাই জেড দিয়া আছে চ' ৰোটেট কৰিব কৈছে যে ইজ ইকুৱেল 0 বুলি প্ৰুভ কৰিব কৈছে আমাক ঠিক আছে চ' আমাৰ যিটো প্ৰপাৰ্টিজটো মতে যোনটো নাম্বাৰ 5 প্ৰপাৰ্টিজটো মতে কি আছিলে যদি সাম হৈ থাকে তেতিয়া আমি দুটা ডিটাৰমিনেণ্টছ বুলি এক্সপ্ৰেছ কৰিব পাৰিম ঠিক আছে চ' কি হ'ল এতিয়া সাম কোনটো হৈ আছে ছেকেণ্ড অৰ্ডাৰ হৈ আছে বাকীকেইটা সেম থাকিব এ বি চি এক্স ৱাই জেড এ বি চি এক্স ৱাই জেড সেম ৰাখিছোঁ আমি এতিয়া ইয়াত ফাৰ্ষ্ট যোনটো এলিমেণ্টছ হয় কি আছে এ আছে চ' এ লিখিলোঁ ইয়াত কি আছে বি আছে বি লিখিলোঁ ইয়াত কি আছে চি আছে চ' ফাৰ্ষ্ট ডিটাৰমিনেণ্টছটোৰ কাৰণে ফাৰ্ষ্ট এলিমেণ্টছখিনি লৈ গুচি আহিলোঁ আৰু ভিতৰত কি চিন আছে প্লাছ চিন আছে দেৰফৰ আমি ইয়াত প্লাছ দিছোঁ আৰু পিছৰ নাম্বাৰখিনি লিখিছোঁ আমি ছেকেণ্ড এলিমেণ্টছখিনি টুৱাইছ এক্স টুৱাইছ ৱাই আৰু টুৱাইছ জেড টুৱাইছ এক্স টুৱাইছ ৱাই আৰু টুৱাইছ জেড এতিয়া কি আমাৰ শ্ব' কৰিব কি কৈছে আমাক 0 বুলি প্ৰুভ কৰিব কৈছিলে এতিয়া যদি আমি চাওঁ এ বি চি চ' ফাৰ্ষ্ট ডিটাৰমিনেণ্টছটোৰ কাৰণে কি হ'ল আমি এটা প্ৰপাৰ্টি চলাব পাই আহিছিলোঁ যে যিকোনো এটা ডিটাৰমিনেণ্টছৰ যদি দুটা ৰ বা দুটা কলম যদি ছেম থাকে তেতিয়াহ'লে আমি তাত 0 হ'ব এইটো অভিয়াছলি 0 হৈ গুচি গ'ল এতিয়া নেক্সটটো আহিলে ইয়াত যিহেতু এক্সপ্লেইন কৰি থোৱা নাই মই কৈ দিছোঁ সেইকাৰণে ইয়াত আমি কি হ'ল 2 চবতে 2 এটা মাল্টিপ্লাই হৈ আছেনে নাম্বাৰ 4 প্ৰপাৰ্টিজটো মতে পাইছিলোঁ যে যদি আমি কিবা এটা বস্তু কে কনষ্টেণ্ট হিচাপে মাল্টিপ্লাই হৈ থাকে তাক যদি আমি বাহিৰলৈ লৈ গুচি আহোঁ সি এটা গোটেই ডিটাৰমিনেণ্টছটো মাল্টিপ্লাই হিচাপে গুচি আহিব চবৰ পৰা 2 এটা আমি লৈ গুচি যাম 2 এটা লৈ গুচি যোৱাৰ পিছত কি হ'ব ইয়াত এক্স থাকিব ইয়াত ৱাই থাকিব ইয়াত জেড থাকিব এই ৰটো চোৱা ছেইম হ'বনে এক্স ৱাই জেড ছেকেণ্ড ৰটো আৰু থাৰ্ড ৰটো একেই হ'ব তেতিয়া কি হ'ব ইয়াৰ ভেলুটো কি হৈ যাব 0 হৈ যাব 0 + 0 = 0 এইটো প্ৰুফ হৈ গ'ল আমাৰ ঠিক আছে